কাম এটা কৰিবলৈ লৈছো আপোনালোকক দেখুৱাম এইয়া সুপ্ৰুৱে সিৰিজ কাগজ মাৰি আছে সেন পেপাৰ মাৰিছে মোৰ পুৰণা আলমাৰিটোত পুৰণা ষ্টিল কয়নেটো লোহা জানো কিহৰ নাজানো দেই মই কিন্তু বহুত হেভি হয় এইটো আগৰ আলমাৰি ফ্ৰণ্টত গ্লাছ এখন আছে বহুত হেভি মানে আগৰ কাৰণে হেভি আজিকালি এনেকৈ ধৰক খেলি দিলে গডৰেজবিলাক সোমাই যায় আলমাৰিবিলাক কিন্তু এইটো তেনেকুৱা নহয় বহুত হেভি আৰু এইটো মই ঘৰতে মেক অভাৰ কৰিব খুজিছোঁ ঘৰতে ৰিন'ভেশ্যন কৰিব খুজিছোঁ কেনেকৈ কৰিম গোটেই প্ৰচেছটো আপোনালোকক দেখুৱাম চাই যাওক আপোনালোকেও ট্ৰাই কৰি চাব পাৰিব যদি ঘৰত পুৰণা আলমাৰি আছে আৰু এটা নতুন দিনলৈ সকলোকে স্বাগতম জনাইছোঁ ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে আজি নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব তেতিয়া মোৰ নতুন ভিডিঅ'বিলাক আপোনালোকে চাবলৈ পাব তেনেহ'লে আহক প্ৰচেছটো আৰম্ভ কৰোঁ প্ৰথমে মই আলমাৰিটো চেণ্ড পেপাৰ মৰুৱাই লৈছোঁ 80 চেণ্ড পেপাৰ আপোনালোকে দোকানত পাই যাব 80 এইখন চেণ্ড পেপাৰ মাৰি লৈছোঁ আৰু ওপৰৰ যিটো ৰং আছিলে সেইটো অলপমান এৰুৱাই লৈছোঁ খুব বেছি জোৰেও মাৰিব নালাগে এটা হিচাপত মাৰি ওপৰত যদি কিবা অলপ সাৰফেসটো সমান হৈ থকা নাই তেনেহ'লে সেইখিনি গুচাই ল'ব লাগিব কিবা কিবি যদি এক্সট্ৰা বস্তু লাগি আছে সেইখিনি গুচাই লৈছোঁ আৰু এনেকুৱা ধৰণৰ চাওক 80 চেণ্ট পেপাৰটো বহুত ধৰণৰ পাব আপোনালোকে 80 80 80 এই নম্বৰ চেণ্ট পেপাৰটো আনিব আৰু সম্পূৰ্ণ অলপকৈ মাৰি ল'লোঁ চেণ্ট পেপাৰ তাৰপিছত এখন কাপোৰ দি পেলাই খুব ধুনীয়াকৈ মুচি ল'ব চাফা কৰি ল'ব যাতে বালিজাতীয় এনেকুৱা ডাষ্টবিলাক লাগি নাথাকে ঘৰটো বিশৃংখল দেখিবই কাৰণ মোৰ পেকিং চলি আছে তাৰপিছত ইয়াত মৰা হৈছে ৰেড অক্সাইড যিটো প্ৰাইমাৰটো মাৰিবই লাগিব ৰং দিয়াৰ আগতে তেতিয়াহে বস্তুটো ভাল হ'ব আপোনালোকে যদি হোৱাইট অক্সাইড তেনেকুৱা ধৰণৰ পায় সেইটো মাৰিব পাৰিব যদি লাইট কালাৰ দিব খোজে মই ৰেড অক্সাইড মাৰিছোঁ আৰু এখন কাপোৰেৰে মাৰিছোঁ কটন কাপোৰেৰে আপোনালোকে ব্ৰাছেৰেও মাৰিব পাৰে গোটেইটো মাৰি লওঁ তাৰপিছত চাব আলমাৰি ৰং কৰাৰ লগে লগে বস্তু পেকিং চলি আছে এয়া মই লেভেল লগাই দিছোঁ ডেলিকেট ষ্টাফ য'ত ভাঙা বস্তু আছে আৰু এইদৰে গোটেই বস্তুখিনি মই পেক কৰিছোঁ আৰু লেভেলিং কৰি দিছোঁ আৰু এইখিনি হৈছে পুৰণা কাপোৰ এইখিনি মই দি দিম আৰু এইটো পিয়'ৰ লেডাৰৰ বেগ আছিলে লৈ আমনি লাগিলে এইটো চাওক ইমান ধুনীয়া ফ্ৰকটো দিবলৈ মন নাযায় কিন্তু সৰু হৈ গ'ল এইটো এটা ব্ৰেণ্ডেড ফ্ৰক আছিলে ইহঁতৰ সৰু হৈ গ'ল বহুতখিনি কাপোৰ আৰু এইটো মোৰ মায়ে নিজ হাতেৰে বনোৱা এটা চুৱেটাৰ হয় আমাৰ ঊলৰ এটা মেচিন আছিলে মায়ে বনাইছিলে এইটো ডাঙৰ বাইদেৱে পিন্ধিলে মাজু বাইদেৱে পিন্ধিলে মই পিন্ধিলোঁ ইহঁতেও পিন্ধিলে মানে বংশানুক্ৰমে চলি আছে চুৱেটাৰটো পুৰুষানুক্ৰমে চলি আছে এইখিনি বহুতখিনি পুৰণা কাপোৰ মই দি দিম আৰু এতিয়া এই পেইণ্টটো মই মাৰিবলৈ লৈছোঁ মোৰ ৰেড অক্সাইড মৰা হৈ গ'ল আৰু এইটো এটা লেভেণ্ডাৰ কালাৰ হয় ইয়াৰ লগত প্ৰাইমাৰ নহয় এটা লিকুইড এটা মিক্স কৰিম থিনাৰ আৰু এডাল এনেকুৱা ধৰণৰ ৰোলাৰ ব্ৰাছ মই আনিছোঁ আপোনালোকে চাব যদি হোৱাইট অক্সাইড পায় নহয় যদি লাইট কালাৰ মাৰে তেতিয়া আপোনালোকে হোৱাইট অক্সাইডটো দিব তেতিয়া মানে ডাবল কোট মাৰিব নালাগে যিহেতু মই এইটো থিনাৰ মই ইউজ কৰিম আধা লিটাৰত প্ৰায় 200 গ্ৰামমান দিম আৰু যদি বেছি লাইট যেন দেখোঁ নহয় তেতিয়া থিনাৰ মিক্স নকৰিলেও হৈ যায় যিহেতু তলত মই ৰেড অক্সাইড দিছোঁ গতিকে এইটো হৈছে লাইট কালাৰটো অলপ ওলাই যাব পাৰে সেইটো কাৰণে থিনাৰটো মই চাই লওঁ এয়া মোৰ ছোৱালীয়ে কালাৰ কৰিছে সিহঁতৰ এক্সাম শেষ হ'ল আৰু সিহঁতি এইবিলাক কৰি খুব ভাল পায় আৰু ময়ো ভাল পাওঁ গতিকে নিজে সিহঁতি ক'লে যে আমি মাৰো দিয়া প্ৰথমতে মিহি ব্ৰাছ এডালে তলৰখিনি মিলাই লোৱা হৈছে ইয়াত ডবল মাৰিবই লাগিব কাৰণ তলত ৰেড অক্সাইড থকাৰ কাৰণে অকণমান জিলিকিব আৰু যিহেতু আলমাৰিটো বহুত পুৰণি হয় আৰু আমাৰ পুৰণা ঘৰতে এইটো থাকিবগৈ গতিকে ইমান বেছি পাৰফেক্ট নহ'লেও চলি যায় কাৰণে আমি ঘৰতে কালাৰ কৰিম বুলি ডিচিশ্যন ল'লোঁ আৰু যথেষ্ট মজবুত আলমাৰি সেইটো কাৰণে কাৰোবাক দি দিবলৈও মন নাযায় আজিকালি আলমাৰিৰ দৰে নহয় অলপ ৰিন'ভেশ্যন আছে মানে লৈ ফুৰোতে ইটো বস্তু এৰাই গৈছে সেইটো কাৰণে ঘৰতে আমি এনেই মাৰি থৈছোঁ ৰাফলি আৰু এয়া তল দুটা মিলাই আছে ধুনীয়াকৈ তাৰপিছত ৰোলাৰডাল এইদৰে ইউজ কৰি দিছে চাওক
খুব সুবিধা হয় আপোনালোকে স্প্ৰেও ইউজ কৰিব পাৰে ৰোলাৰটোৰ কাৰণে কিন্তু এনেকৈ আপোনালোকে হয় এটা পলিথিনত নহ'লে এনেকুৱা ডিছপ'জেবল প্লেট এখনৰ ৰংটো উলিয়াই ল'ব উলিয়াই লৈ গোটেইডালতে সানি ল'ব সানি লৈ এইদৰে ৰোল কৰি দিব আপোনালোকে যদি স্প্ৰে ইউজ কৰিব খোজে স্প্ৰেও ইউজ কৰিব পাৰে কিন্তু স্প্ৰেটো ভিতৰত মাৰিলে যিহেতু বহুত গোন্ধাব সেইটো কাৰণে আমি স্প্ৰেটো ইউজ নাই কৰা থিনাৰটো দিওঁতে বহুত লাইট যেন লাগিলে সেইটো কাৰণে পিছত থিনাৰটো নিদিলোঁ আমি ডাইৰেক্ট কালাৰটো ইউজ কৰিলোঁ এয়া এটা কোট মাৰি হৈ গ'ল ডাবল কোট মাৰিব লাগিব যিহেতু ৰেড অক্সাইডটো অকণমান ডাৰ্ক কালাৰ হয় আৰু মই লগাইছোঁ লাইট কালাৰ সেইটো কাৰণে আৰু এটা কোট মাৰি দিলে ভাল হ'ব আৰু ৰাফলিয়ে মৰা হৈছে যিহেতু পুৰণা গডৰেজ হয় সেইটো কাৰণে ঘৰতে এনেই ট্ৰাই কৰি চালোঁ আৰু এটা কোট মাৰি দিলে নিশ্চয় কালাৰটো ধুনীয়া হৈ যাব এইটো চাওক ফাইনেলি আৰু এটা কোট মৰা হৈ গ'ল এতিয়া কালাৰটো ভালেই লাগিছে লাইট হৈ থকা নাই আপোনালোকৰ যদি পুৰণা এনেকুৱা কিবা সামগ্ৰী আছে ঘৰতে কাৰোবাৰ ইণ্টাৰেষ্ট আছে যদি ট্ৰাই কৰি চাব আজিলৈ আহিছোঁ তেনেহ'লে